আমাৰ 4.2 টো আৰম্ভ কৰিব লৈছো যে 4.2 3 নম্বৰটো সোৱা দুটা সংখ্যাৰ সমষ্টি 27 আৰু গুণফল 182 যে সংখ্যা দুটা আমাক নিৰ্ণয় কৰিব দিছে যে প্ৰত্যেকবাৰতে তো এনেকৈ কোৱেশ্চনটো লিখি দিয়াটো সম্ভৱ নহয় গতিকে তোমালোকে যিমান পাৰা এই কিতাপখন আগত ৰাখিবা কিতাপখন 4.2 3 নম্বৰটো তেনেকৈ ওলাই ল'বা তেতিয়া তোমালোকৰ সুবিধা হ'ব গতিকে আমি এইটো আৰম্ভ কৰোঁ আজি ধৰা হ'ল संख्या दुटा लगे धरा हल एटा संख्या धरा हल एटा संख्या समान एक्स एटाके आनटो संख्या एटाके आनटो संख्या एटा छवा दुटा संख्या समष्टि 27 हिसे गदि दुटा संख्या जुग करि पले माने 27 पाइसे जदि तारे जदि एटा एक्स होय ते आनटो किमान हबो ते आनटो हबो आमार 27 माइनास एक्स সদায় মধ্য সমষ্টি থাকিলে যদি এটা এক্স হয় আনটো সেই সমষ্টিটো যিটো দিয়া আছে তাৰ পৰা বিয়োগ কৰি দিবা এনেকুৱা অংক প্ৰায় আহি থাকে প্ৰশ্নমতে প্ৰশ্নমতে কৈছে যে গুণফল 182 গুণফল মানে কি হ'ল সংখ্যাৰ এটা গুণফল আমি সমষ্টিটো কৰিলোঁ ইয়াত গুণফলটো আমাৰ কি হ'ব দুটা সংখ্যাৰ পূৰণফল গুণফল মানে হ'ল পূৰণফল গুণ পূৰণ কৰি দিম আমি এক্স ইনটু 27 মাইনাচ এক্স দুটা সংখ্যাৰ গুণফল দিয়া আছে আমাৰ 182 182 লিখি দিলোঁ एक्सर लोग 27 पूर्ण कर 27 एक्स एक्सर लोग एक्स पूर्ण कर एक्स स्क्वायर प्लस 182 इफिले हम माइनास 182 इजिकल टू जीरो এতিয়া আমি কি কৰিম মাইনাস এইটো এক্স স্কোয়ারটো আমি আগত লিখিম লগতে মাইনাসটো আমি আগত লিখিব নোৱাৰো গতিকে মাইনাসটো চেঞ্জ কৰিম লগতে আমি চিনকেইটাও চেঞ্জ কৰিম কেনে কৰিম চোৱা তো মাইনাস এক্স স্কোয়ার আছে আমি ইয়াত কি লিখিলো প্লাস এক্স স্কোয়ার লিখিলো প্লাস 27 এক্স আমি ইফালে লিখিম মাইনাস 27 এক্স আৰু মাইনাস 182 আমি লিখিম ইয়াত প্লাস 182 ইজিকেল টু জিরো গতিকে আমি কি কৰিলোঁ মানে মাইনাছেৰে গোটেইকেইটাকে পূৰণ কৰিলোঁ সেইটো বুজাইছে এতিয়া এইটো আমাৰ দ্বিঘাত সমীকৰণ আমি পাই গলোঁ গতিকে আমি উৎপাদক বিশ্লেষণ যিহেতু শিকিছোঁ ইমান দিনে গতিকে উৎপাদক বিশ্লেষণৰ সহায়তে কৰিলোঁ নহ'লে ইয়াক উৎপাদক বিশ্লেষণ তাৰপিছত আপোনাৰ তোমালোকৰ বৰ্গ সম্পূৰণ পদ্ধতি নহ'লে দ্বিঘাত সূত্ৰৰ দ্বাৰাও কৰিব পাৰি গতিকে সেইবোৰ বেলেগ নেক্সট অনুশীলনত আমি পাই যাম গতিকে আমি যিটো শিকিছোঁ সেইটো মতে কৰি দিছোঁ মই উৎপাদক বিশ্লেষণৰ সহায়ত কৰি দিম গতিকে প্ৰথমত ইয়াত এক আছে একৰ লগত 182 পূৰণ কৰিলে 182য়ে হয় 182ৰ আমি উৎপাদক ওলাম ইয়াৰ 182 উৎপাদক হ'ল 2ৰে এবাৰ 91 হ'ল 3ৰে 13 বাজে 7ৰে 13 বাজে 13 7 গুণ 91 গতিকে আমি কি কৰিম 7 দুগুণ 14 পালোঁ 14 আৰু 13 আছে 14 লগত 13 যোগ কৰিলে 27 প্লাছ কৰি 27 মিলি আছে গতিকে এক্স স্কোৱাৰ লিখি ল'লোঁ মাইনাছ চেপ্টিটো প্লাছ চিন আছে কাৰণে প্লাছ চিন দিম গতিকে এক্স প্লাছ 182 ইজিকেল টু জিৰো গতিকে আমি কি পালোঁ এইটো 14 যোগ 13 14 যোগ 13 গতিকে এক্স স্কোৱাৰ মাইনাছ 14 লগত এক্স পূৰণ কৰিলে 14 এক্স মাইনাছে প্লাছে মাইনাছ 13 লগত এক্সপন কৰিলে 13 এক্স প্লাছ 182 ইজিকেল টু 0 গতিকে এইটো আমি কি কৰিম এতিয়া আমি কমন ল'ম এতিয়া দুটা দুটা গতিকে ইয়াৰ কমন আছে এক্স কমন আছে এক্সটো আমি লৈ এক্স এক্সপন কৰিলে এক্স স্কুৱাৰ হ'ল ইয়াৰ কমন এক্সটোতো আহি গ'ল থাকিল 14 মাইনাছটো আমি লিখি ল'ম ইয়াৰ কমন আছে 13 কাৰণ 13ৰে 182 কৰি আছে 13ৰে এক 14 পৰা যায় 13 লগত 14 পন কৰিলে 182 13টো আমাৰ কমন আছে এইটো কমনটো লৈ আহি পেলাই এইটো বহাই দিলে হ'ল এক্স মাইনাছ 14 বহাই দিলে হ'ল যিহেতু আমাৰ দুইটা সদায় কি হয় একে হয় গতিকে তলত ঠাই নাথাকে কাৰণে মই ওপৰত লিখি দিছোঁ তোমালোকে বহীত নোট কৰি যাবা আৰু বুজি পাইছা নাই কৈ যাবা কমেণ্টত জনাবা বুজি নাপালেও ক'বা বুজি পালেও ক'বা ইয়াত দুটা ইয়াত একে আছে গতিকে এক্স মাইনাছ 14টো এটা আহি গ'ল তো থাকিল আমাৰ এক্স মাইনাছ 13 এক্স মাইনাছ 13 ইজিকেল টু 0 এটাকে এক্স মাইনাছ 14 ইজিকেল টু 0 এক্স মাইনাছ 13 ইজিকেল টু 0 এক্স ইজিকেল টু মাইনাছ 14টো ইফালে গ'লে হ'ব প্লাছ 14 আৰু মাইনাছ 13টো ইফালে গ'লে হ'ব প্লাছ 13 এটাকে সংখ্যা দুটা এটাকে সংখ্যা দুটা গতিকে সংখ্যাটো ডাইৰেক্ট পাই গ'লোঁ আমি 13 আৰু 14 গতিকে বুজি পাইছা যদি কমেণ্টত জনাবা ভাল লাগিব আৰু নতুনকৈ যদি চাই আছা ছাবস্ক্রাইব কৰি দিবা এবাৰ আহিছোঁ আমি তিন নম্বৰটো হৈ গ'ল এবাৰ আহিছোঁ আমি চাৰি নম্বৰ কুৱেশ্যন গতিকে তোমালোকে কিতাপ চাই ল'বা মোক কুৱেশ্যনবিলাক আৰু ইয়াত লিখি নিদিওঁ গতিকে কিতাপখন ওলাই ল'লে তোমালোকৰ সুবিধা হ'ব দুটা ক্ৰমিক যোগাত্মক সংখ্যা উলিওৱা যাৰ বৰ্গৰ যোগফল 365 দুটা ক্ৰমিক যোগাত্মক দুটা ক্ৰমিক বুলি কৈছিলোঁ মই ক্ৰমিক মানে এটা যদি 5 হয় আনটো কিমান হ'ব 6 হ'ব দুটা বুলি কৈছে এটা যদি 10 হয় আনটো কিমান হ'ব 11 হ'ব ঠিক তেনেকৈ দুটা ক্ৰমিক যোগাত্মক সংখ্যা উলিওৱা যাৰ বৰ্গ বৰ্গ মানে স্কুৱাৰ কৰিব দিছে যাৰ বৰ্গৰ যোগফল 365 গতিকে দুটা সংখ্যা আমি এটা যদি এক্স হয় এটা আনটো কিমান হ'ব এক্স প্লাছ ওৱান হ'ব তেনেকৈ আমি ধৰি ল'ম
समाधान करिम डायरेक्ट मैं तुमने क्वेश्चन तो चाहे दुटा क्रमिक जुगात्मक संख्या उलिवा जार वर्गर जोगफल 365 तो दुटा क्रमिक जुगात्मक संख्या आमी धरि लओ धरा हल दुटा क्रमिक जुगात्मक संख्या संख्या एक्स कमा एक्स प्लस वन দুটা এটা দুটা ধৰিলো এটা যদি পাঁচ হয় আনটো ছয় হ'ব পাঁচৰ লগত এক্স যোগ কৰিলে ছয় হ'ব যদি এটা এক্স হয় আনটো আনটো কিমান হ'ব এক্স প্লাছ ওৱান হ'ব এক্সৰ লগত আমি একেটা যোগ কৰিব লাগিব প্ৰশ্নমতে আমাক কি কৈছে যে যাৰ বৰ্গৰ যোগফল দুটা ক্ৰমিক যোগাত্মক সংখ্যা লৈ যাৰ বৰ্গৰ যোগফল যাৰ বৰ্গৰ যোগ কৰি দিম এতিয়া আমি যাৰ বৰ্গ মানে হ'ল স্কুৱেৰ যোগ কৰি দিলে হ'ল এক্স প্লাছ ওৱান হ'ল স্কুৱেৰ দুটা বৰ্গৰ যোগফল দুটা বৰ্গৰ আমি কি কৰিলো স্কুয়ার করলো স্কুয়ার করে আমি যোগ করলো কারণ যোগফল বলে কইছে যোগফল আমার কিমান হবো 365 এক্স স্কুয়ার টু এক্স স্কুয়ার হয়ে গেল এটা এ প্লাস বি হোল স্কুয়ার হয়ে আছে তো এ প্লাস বি হোল স্কুয়ার মানে আমি লিখে দিয়েছিল যা কালি তো এ প্লাস বি হোল স্কুয়ার মানে হল এ স্কুয়ার প্লাস টু এ বি প্লাস বি স্কুয়ার এটা এ বলে মাতিবা এটা বি বলে মাতিবা প্লাস 365 টু ইফালে আহিলে মাইনাস 365 ইজিকাল টু জিরো এক্স স্কুয়ার আছে এক্স এক্স স্কুয়ার করলে এক্স স্কুয়ার হল দুই লগত এক্স পূরণ করলে টু এক্স টু এক্স লগত এক পূরণ করলে টু এক্স এ হয় আকো এক এগুণ এক 365 ইজিকাল টু জিরো এক্স স্কুয়ার দুটা আছে গেলে টু এক্স স্কুয়ার এটা টু এক্স এ আছে টু এক্স এটাই আছে 365 পাই গেলে মাইনাস 364 কারণ প্লাসে মাইনাসে মাইনাস করব লাগিব ডাঙর লগত মাইনাস আছে কারণে মাইনাস দিবা এটা গোটেকেটাকে চোৱাচোন গোটেকেটাকে দুইৰে হৰণ গৈ আছে গতিকে দুইৰে আমি গোটেকেটাকে হৰণ কৰিম তেতিয়া আমাৰ বস্তুটো সৰু হ'ব আৰু অংকটো কৰাত আমাৰ সুবিধা হ'ব দুইৰে আমি যদি গোটেকেটাকে হৰণ কৰি দিওঁ গতিকে দুই দুই কাটা যাব ইয়াতে দুই দুই কাটা যাব এক্স থাকিব ইয়াক দুইৰে হৰণ কৰিলে দুই এগুণ দুই ষোল্ল থাকিলে দুই এগুণ ষোল্ল দুই দুগুণ চাৰি গতিকে এইটো আকৌ আমি দীঘা সমীকৰণ পাই গ'লোঁ এইটোও পাইছিলোঁ এইটো ডাঙৰকৈ পাইছিলোঁ এইটো অলপ সৰু হৈ গ'ল গতিকে আমাৰ এইটো 182 আছে 182 আমি ইয়াত কি পাব লাগিব মাইনাছ কৰি আমি এক পাব লাগিব মই চেপটো বনাই দিছোঁ মাইনাস কৰি আমি কি পাব লাগিব এক পাব লাগিব এক্স টু আছে এক্সে লিখিলোঁ মাইনাছ 182 ইজিকেল টু জিৰ' এতিয়া আমি এক পাব লাগিব বিক্ৰী কৰি ইয়াৰ 182ৰ পৰা তো 182 আমি কি কৰিম উৎপাদক ওলাই ল'ম দুইৰে এক নবাৰ 91 আকৌ সাত সাতে 13বাৰ গতিকে সাত দুগুণ 14 14 বা 13 গ'লে এক মিলি আছে তো 14 বিয়োগ 13 14 বা 13 গ'লে এক কাৰণ এক্সৰ আগত একেটা আছে 14 বা 13 গ'লে এক এক্স স্কুয়ার টু এক্স স্কুয়ার লিখে লোক চৈধ্য লগত এক্স পূরণ করলে 14 এক্স আকো মাইনাস 13 লগত এক্স পূরণ করলে 13 এক্স মাইনাস 182 ইজিকাল টু জিরো ইয়ার দুটা কমন আছে এক্স কমন আছে এক্স টু আহিলে এক্স এক্স স্কুয়ার হয়ে গেল ইয়ার এক্স টু আহি গেল থাকলে 14 আকো মাইনাস টু মাইনাস লিখে লোক 13 টু কমন আছে গতি আকো এক্স এটো কি হব প্লাস টু লিখে দিলে ইজিকাল টু জিরো এনে মুছি দিছোঁ মই গতিকে এই দুটা একেই আছে গতিকে এটা আহিব এক্স প্লাস 14 ইজিকেল টু জিরো তাৰপিছত আমাৰ কি আছে এক্স মাইনাস 13 এক্স মাইনাস 13 ইজিকেল টু জিরো গতিকে প্লাস 14 টো ইফালে গ'লে মাইনাস 14 হ'ব আৰু এক্স মাইনাস 13 টো ইফালে গ'লে প্লাস 13 হ'ব যিহেতু আমাৰ যোগাত্মক বুলি কৈছে যোগাত্মক মানে প্লাছৰ কথাখিনি কৈছে গতিকে এইটো আমাৰ কি হ'ব অসম্ভৱ হ'ব কিয় অসম্ভৱ হ'ব কাৰণ এইটো মাইনাছত ওলাইছে কাৰণ আমাৰ যোগাত্মক বুলিহে কৈছে গতিকে এইটো আমাৰ কি এক্সৰ মান আমি পালোঁ 13 এটাকে সংখ্যা দুটা এটাকে সংখ্যা দুটা এটাকে সংখ্যা দুটা আমি কি ধৰিলোঁ এটা এক্স ধৰিছিলোঁ এটা এক্স প্লাছ ওৱান ধৰিছিলোঁ গতিকে এটা 13 পালোঁ এক্সৰ মান 13 পালোঁ গতিকে 13 একে কিমান পালোঁ 14 গতিকে দুটা সংখ্যা দুটা কিমান হ'ব 13 আৰু 14 এইটো আছে এবাৰ আহিছোঁ আমি 5 নম্বৰ যদি ভিডিওটো ভাল পাই আছে লাইক কৰিব লাইকবোৰ কৰি যাব 5 নম্বৰ 5 নম্বৰটো আছে এটা সমকোণী ত্ৰিভুজৰ উচ্চতা ইয়াৰ ভূমিতকৈ 7 চেণ্টিমিটাৰ কম গতিকে সমকোণী ত্ৰিভুজ এটাৰ কথা কৈছে সমকোণী ত্ৰিভুজ এটা আমি আঁকি ল'ম সমকোণী ত্ৰিভুজ মানে হ'ল যাৰ যি ত্ৰিভুজৰ এটা কোণৰ মাপ 90 ডিগ্ৰী যদি এটা ত্ৰিভুজৰ কোণৰ মাপ যদি 90 ডিগ্ৰী হয় তাকে সমকোণী ত্ৰিভুজ বোলে গতিকে এইটো সমকোণী ত্ৰিভুজ হৈ গ'ল
উচ্চতা ইয়াৰ ভূমিতকৈ 7 সেমি কম। এই যিটো এইটো উচ্চতা কয় এইটো ভূমি এইটো কর্ণ, এই উচ্চতা ইয়াৰ ভূমিতকৈ 7 সেমি কম। যদি ভূমি যদি আমি এক্স হয় তে উচ্চতা কিমান হ'ব, ভূমিতকৈ 7 সেমি কম। গতিকে ভূমি যিমান আছে তাতকৈ 7 সেমি কি কম, উচ্চতাটো কম। উচ্চতাটো আমাৰ লিখি পাই গলো। তাৰপিছত কৈছে যদি অতিভুজটো 13 সেমি, যদি অতিভুজটো কিমান বুলি কৈছে 13, তেনেহ'লে অইন বাহুটো ওলাব দিছে, এই বাহুটোৰ মানটো আমাক ওলাব দিছে। গতিকে এটা কথা সদায় মনত ৰাখিবা যে ত্ৰিভুজৰ ক্ষেত্ৰত, সমকোণী ত্ৰিভুজৰ ক্ষেত্ৰত পাইথাগোৰাছৰ সূত্ৰ খাতে, তে পাইথাগোৰাছৰ সূত্ৰটো মই লিখি দিছোঁ, পাইথাগোৰাছ বৰ্গবাহ্য উপবাহ্যটো হ'ল কৰ্ণ স্কুৱেৰ ইজিকেল টু ভূমি স্কুৱেৰ প্লাছ লম্ব স্কুৱেৰ। এইটো হ'ল পাইথাগোৰাছ, এইটোক কয় কৰ্ণ, এইটোক কয় ভূমি, আৰু এইটোক কয় লম্ব। গতিকে কৰ্ণ স্কুৱেৰ ইজিকেল টু ভূমি স্কুৱেৰ প্লাছ লম্ব স্কুৱেৰ। এতিয়া আমি মেইন অংকটোলৈ যাওঁ। তে বুজিটো পাইছা, ধৰা হ'ল ভূমি, ভূমিটো আমি ধৰি ল'ব লাগিব, ধৰা হ'ল ভূমি সমান এক্স, কাৰণ কি বুলি কৈছে উচ্চতাটো ভূমিতকৈ 7 সেমি কম। এটাকে উচ্চতা, এটাকে উচ্চতা কিমান হ'ব, এক্স মাইনাছ 7 সেমি দিছে, সেমিটো দি দিলোঁ। আৰু কৰ্ণ দিছে, কৰ্ণ মানটো দিছে 13 সেমি। এইখিনি আমাক দিয়া আছে, এটা সমকোণী ত্ৰিভুজৰ উচ্চতা ইয়াৰ ভূমিতকৈ 7 সেমি কম, যদি অতিভুজটো 13 সেমি, তেন্তে অইন বাহু দুটা ওলাব দিছে। এতেকে পাইথাগোৰাছৰ উপবাদ্যমতে, কৰ্ণ স্কুৱেৰ ইজিকেল টু ভূমি স্কুৱেৰ প্লাছ লম্ব স্কুৱেৰ। কৰ্ণ মানটো আমাৰ 13 দিয়া আছে, গতিকে 13 স্কুৱেৰ, ভূমি মানটো দিয়া আছে এক্স, গতিকে এক্স স্কুৱেৰ, আৰু লম্ব মানটো পাই আছোঁ আমি, লম্ব বা উচ্চতা একে বস্তু, এক্স মাইনাছ 7 স্কুৱেৰ আছে, কাৰণে আমি স্কুৱেৰ দিলোঁ। 13 আৰু 13 পূৰণ কৰিলে হ'ব 169, এক্সক স্কুৱেৰ, এইটো এক্স স্কুৱেৰে আছে, এইটো আমাৰ এ মাইনাছ বি হোল স্কুৱেৰে আছে, গতিকে এ মাইনাছ বি হোল স্কুৱেৰ মানে হ'ল এ স্কুৱেৰ মাইনাছ 2ab প্লাছ বি স্কুৱেৰ। গতিকে আমাৰ এইটো এ স্কুৱেৰ মাইনাছ 2ab প্লাছ বি স্কুৱেৰ ভাঙি দিম, গতিকে এক্সক স্কুৱেৰ কৰিলে এক্স স্কুৱেৰ হ'ল মাইনাছ 2ab প্লাছ বি স্কুৱেৰ, গতিকে এ মাইনাছ বি হোল স্কুৱেৰ ভাঙি দিলোঁ। গতিকে 169 লিখি ল'লোঁ, এইটো এক্স স্কুৱেৰ লিখি ল'লোঁ, প্লাছ এক্সক স্কুৱেৰ কৰিলে এক্স স্কুৱেৰ হ'ল 2ৰ লগত এক্স মানে 2x, 7 × 14x, আকৌ 7 স্কুৱেৰ মানে হ'ল 7×49। এতিয়া প্লাছ 169টো আমি ইফালে লৈ যাম, বস্তুটো চিধাকৈ লিখিম, এক্স স্কুৱেৰ, এক্স স্কুৱেৰ হৈছে দুটা, 2x স্কুৱেৰ হ'ল, এইফালে মাইনাছ 14x আছে, এতিয়া প্লাছ 49, প্লাছ 169টো ইফালে আহিলে হ'ব মাইনাছ 169 ইজিকেল টু 0, গতিকে আমি বস্তুটো চিধাকৈ লিখি দিলোঁ। এতিয়া 2x স্কুৱেৰ লিখি ল'লোঁ মাইনাছ 14x, এতিয়া 9 পৰা ডাঙৰটো মাইনাছ আছে, কাৰণে মাইনাছ হ'ব, প্লাছে মাইনাছে মাইনাছ কৰিব লাগিব, 9 পৰা 9 গ'লে 0, 16 পৰা 4 গ'লে 12, 120 ইজিকেল টু 0। গোটেইকেইটাকে 2ৰে গৈ আছে, এতিয়া সৰু কৰি ল'ম, গতিকে এইটো এক্স স্কুৱেৰ হ'ল, 2ৰে 2 এবাৰে যায়, 1টো আমি নিলিখোঁ, 2ৰে 14 7 বাৰ যায়, গতিকে 7x হ'ল, 2ৰে 1 60 বাৰ যায় ইজিকেল টু 0। গতিকে আমি দ্বিঘাত সমীকৰণ পাই গ'লোঁ, গতিকে আমি এইটো আকৌ উৎপাদক বিশ্লেষণৰ সহায়ত সমাধান কৰিম। এইখিনি মই ওপৰখিনি মুচি দিছোঁ। গতিকে এক্স স্কুৱেৰ মইটো আকৌ লিখি লৈছোঁ, এক্স স্কুৱেৰ মাইনাছ 7x মাইনাছ 60 ইজিকেল টু 0। গতিকে আমি যদি উৎপাদক বিশ্লেষণ ইয়াত এক আছে, এক আৰু 60ৰ পূৰণ কৰিলে 60 হ'ব, গতিকে 60 যদি আমি উৎপাদক ওলাওঁ, 2ৰে ইয়াক যাব 30 বাৰ, 5ৰে যাব ইয়াক 6 বাৰ, আকৌ 2ৰে ইয়াক যাব 3 বাৰ। গতিকে আমি বস্তুটো বনাই লওঁ, প্ৰথমতে এক্স স্কুৱেৰ, এইটো মাইনাছটো মাইনাছে থাকিল, এতিয়া এক্সটো এক্সে বহুৱা, 60 ইজিকেল টু 0। এতিয়া চোৱা, এইটো মাইনাছ কৰি আমি 7 পাব লাগে, গতিকে 5 × 10, 5 × 3 = 15, 2 × 4 = 9, 5 × 10, 3 × 6, 6 × 12, 3 × 6, 6 × 12, 12 পৰা 5 গ'লে 7 মিলি আছে, 3 × 6, 6 × 12, 12 পৰা 5 গ'লে 7, গতিকে 12 বিয়োগ কিমান হ'ব, 5 মিলি আছে, তোমালোকে ল'ব পাৰিবা নিশ্চয়। গতিকে এক্স স্কুৱেৰ মাইনাছ 12 লগত এক্স পূৰণ কৰিলে 12x, মাইনাছে মাইনাছে এইটো প্লাছ, 5ৰ লগত এক্স পূৰণ কৰিলে 5x, মাইনাছ 60 ইজিকেল টু 0। এতিয়া আমি দুটা কমন ল'ম, কমন আছে আমাৰ এক্স, দুইটাৰে এক্স এক্স আছে,
দে এক্স টু কমন এক্স এক্স পূরণ করলে এক্স স্কোয়ার হয়ে গেল, এক্স স্কোয়ার আহি গেল থাকিল 12, ইয়ার কমন আছে 5, কারণ 5-এর 5-এর সাথে গিয়ে আছে, প্লাসটো আমি লিখি লব লাগিব 5, গতিকে এইটো লিখি দিলে হল তাহলে, কারণ এইটো আর এইটো আমার কি হয় সেম হয়, গতিকে এক্স মাইনাস 12 এক্স মাইনাস দুটা আছে, গতিকে এটা আহি গেল এক্স মাইনাস 12, থাকিল আমার এক্স প্লাস 5 ইজিকাল টু 0, এটাকে এক্স মাইনাস 12 ইজিকাল টু 0, এক্স প্লাস 5 ইজিকাল টু 0, গতিকে এক্স মাইনাস 12 টো ইফালে হ'লে হ'ব প্লাস 12, প্লাস 5 টো ইফালে হ'লে হ'ব মাইনাস 5, গতিকে আমাৰ ডিগ আৰু প্ৰস্থ মান কেতিয়াও আমাৰ মাইনাসত গুণ নোৱাৰে, গতিকে এইটো আমাৰ হ'ব অসম্ভৱ, অসম্ভৱ, এটাকে মই তলৰখিনি মুচি দিছোঁ, এটাকে এটাকে বাহু দুটা, এনেকৈ বাহু দুটা এটা এটা ধৰিছিলোঁ এক্স, গতিকে বাহু দুটা এটা এটা মান পালোঁ 12, আৰু কি পালোঁ এটা আছিল কি এটা এটা এক্স আছিল, গতিকে এইটো 12 পাই গ'লোঁ, এটা এক্স মাইনাছ 7 মানে 12 বিয়োগ 7, গতিকে 12 বিয়োগ 7 চেণ্টিমিটাৰ সমান 12 বা 7 গ'লে কিমান হ'ব, 12 বা 7 গ'লে 5 চেণ্টিমিটাৰ, গতিকে আমাৰ এনচাৰ এইটোৱেই। আজি আমি 5 নম্বৰলৈকে কৰিলোঁ, গতিকে আৰু এটা আছে 6 নম্বৰ, গতিকে আজি ভিডিঅ'টো বহুত দীঘল হৈ গৈছে, 6 নম্বৰটো আমি অহাকালি কৰিম, গতিকে যদি নতুনকৈ কোনোবাই চাই আছে প্লিজ ছাবস্ক্রাইব কৰি দিব আৰু লাইকবোৰ কৰি যাব, গতিকে আজিলৈকে ইমানেই ৰৈছোঁ, ধন্যবাদ।